নগাঁৱত নীলোৎপল আছে সাংবাদিক আৰু ৰূপক শৰ্মা আছে নগাঁৱলৈ গৈছোঁ শিৱৰাজ সিং চৌহানৰ ভূপাল গেছ ট্ৰেজেডিৰ যি তাত শ্ৰদ্ধা নিবেদন কৰিছে সেই ভিডিঅ' দেখুৱাই থাকিম পাৰ্থ আমাৰ সৈতে আছে নীলোৎপল ওচৰলৈ গৈছোঁ নিশ্চয় মোৰ লগত বিধায়ক ৰূপক শৰ্মা ডাঙৰী আছে আমাৰ কিছু কাৰিকৰী অসুবিধাৰ বাবে আমি ভিতৰলৈ যাব নোৱাৰিম ইয়াৰ পৰাই আমি তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম কাৰণ যিহেতু এটা কথা ক'ব লাগিব ছত্তীশগড় যি দৃশ্যপট সলনি হৈছে আৰু আমি News18 অসম নৰ্থ ইষ্টত সকলোতকৈ শুদ্ধ আৰু ক্ষিপ্ৰ আপডেট আমি দি আছোঁ সমগ্ৰ চাৰি ৰাজ্যৰ নিৰ্বাচনী ফলাফলৰ প্ৰথমে বিধায়ক ৰূপক শৰ্মা ডাঙৰী আছে ছত্তীশগড়ত কেইবাদিনো আছিলে আপুনি প্ৰায় 15 দিন তাত থাকি নিৰ্বাচনী প্ৰচাৰ চলাইছিলে ছত্তীশগড় বিজেপিৰ শেহতীয়াভাৱে ভাল হৈছে পুনৰ ফলাফল নাই ভাল হ'ব কাৰণ ছত্তীশগড় আমি যেতিয়া দেখা পাইছোঁ যে তাৰ যিখিনি ভিতৰুৱা যিবিলাক অঞ্চলবিলাক আমি ঘূৰিছোঁ ৰাইজ বিজেপিৰ পক্ষত আছে চৰকাৰ আমাৰ হ'বই নিশ্চিত আজি যি নিৰ্বাচনী ফলাফল আমাৰ আমাৰ লগত পৰাপুনেত ডাঙৰীয়া আছে তেওঁ আপোনাৰ কিবা যদি সুধিব বিচাৰে আমি তেওঁৰ পৰা মই মূলতঃ নক্সাল প্ৰভাৱিত এলেকা মাওবাদী অধিষ্ঠিত এলেকাত বিজেপিৰ যথেষ্ট উত্থান ঘটিছে যদিও কংগ্ৰেছে কিছু বেছি আসন পাব বুলি ধাৰণা কৰা হৈছে কি কাৰণ বুলি ভাবে বিজেপি যথেষ্ট কঠোৰ আৰু বিজেপি কেন্দ্ৰত নৰেন্দ্ৰ মোদী শাসনলৈ অহাৰ পাছত তাত যথেষ্ট কঠোৰ অভিযানো চলিছে তাৰ পাছতো সেই এলেকাত কিছু ভোট পাইছে নিশ্চয় নিশ্চয় মূলত ছত্তীশগড়ৰ কথা যদি চাওঁ নক্সাল প্ৰভাৱ থকা এলেকা তাত যি বৰ্তমান যি নক্সাল প্ৰভাৱ থকা এলেকাটো কিন্তু বিজেপিয়ে চিট পাইছে তাত কিন্তু নক্সালৰ বিৰুদ্ধে বিজেপিয়ে চৰকাৰ অহাৰ পিছত যথেষ্ট কঠোৰভাৱে অভিযানো চলিছে তাৰপিছতো তাৰ ৰাইজে কিন্তু বিজেপিক আদৰি লৈছে কি হ'ব নক্সাল যিখিনি আপোনাৰ বৰ্ডাৰ এৰিয়া আছে সেইখিনি আমাৰ সেইখিনি ভাল কিন্তু কথাটো হৈছে কি যে মই আপোনাক কৈছোঁ যিবিলাক যিবিলাক ভিতৰুৱা অঞ্চলত মোৰ যিটো ব্যক্তিগত যিটো চিট আছিলে সেইটো হৈছে মুংগেলী তাতো দেখা পাইছে এতিয়া আপুনি তাত লিড হৈ আছে গতিকে তাত কি হৈছে যে যে বিজেপিৰ চৰকাৰখনৰ যিখিনি কাম কাজ ঠিক আছে চেণ্ট্ৰেলৰ যিখিনি কাৰণ তাত তাত ভূপেশ বাঘেলৰ যিখিনি প্ৰতিশ্ৰুতি দেখুৱাই পেলাই বাহিৰৰ যিটো ৰং চাই সেইটো ভিতৰত নাছিলে কাৰণ ভূপেশ বাঘেলৰ প্ৰতিশ্ৰুতি মানে কাম কৰা নাছিলে আৰু সেই কথাবিলাক ৰাইজে অলপমান উপলব্ধি কৰিছিলে আৰু বিশেষভাৱে সেই ঠাইবিলাকত আমি এতিয়া দেখা যাইছোঁ যে ৰাইজ সুৰক্ষিত নাছিলে গতিকে এইবাৰ সেইখন আমি কৈছোঁ যে এইবাৰ ছত্তীশগড়ত যি হ'ব আমি নিশ্চিত আছিলোঁ আৰু তাৰ ফলাফলটো মানুহে দেখা পাইছে এতিয়া তিনি ৰাজ্যৰ নিৰ্বাচনী আজি চাৰি ৰাজ্যৰ যি পাঁচ ৰাজ্যৰ যি নিৰ্বাচনী প্ৰেক্ষাপট ছেমি ফাইনেল বুলি কয় আৰু ছেমি ফাইনেলত কিন্তু দুই দুই আপোনালোকৰ টাই হৈছে ছেমি ফাইনেলটো হয় কাৰণ চাওক ছেমি ফাইনেলটো আপোনাৰ আমাৰ যেতিয়া ভূপেন বৰ ডাঙৰীয়ে কৈ আছে ছেমি ফাইনেল যে ইয়াত বিজেপি 0 হ'ব কংগ্ৰেছ 4 হ'ব দেখা পাইছে মধ্যপ্ৰদেশ ৰাজস্থান দেখা পাইছে ছত্তীশগড় তেখেতে কৈ আছে যে তেখেতৰ ফোন আহি আছে এফালৰ পৰা যে প্ৰতিখন জিলাৰ পৰা যে বম ফুটাব লাগে মিঠাই খাব লাগে এতিয়া আমাৰ জিলাকেইখনৰ নাম দিলে আমি বম পঠাই দিওঁ মিঠাই আমি তেওঁলোকক পঠিয়াই দিওঁ জিলাবিলাকত গতিকে এই কথাবিলাক আচলতে টিভিত পঢ়ি পেলাই নহয় ভিতৰত কি পেলাই যিবিলাক এনালাইচিছবিলাক হৈ থাকে নাজানে আমি যে মধ্যপ্ৰদেশত যে ভালকৈ চৰকাৰ গঠন হ'ব আমি আগৰ পৰা নিশ্চিত আছিলোঁ ৰাজস্থানত যিটো হৈছিলে তাৰ পৰা নিশ্চিত আছিলোঁ ছত্তীশগড়টো অকণমান আমি হয়তো 50-50 আছিলে কিন্তু এতিয়া দেখা পাইছে সেইটো ভাল হ'বলৈ গৈ আছে আৰু তেলেংগানাটো আপোনালোকৰ এবাৰ এখনৰ পৰা আঠখনলৈ এখন বৃদ্ধি পাইছে তেলেংগানাত চাওক এখনৰ পৰা আঠখনলৈ বৃদ্ধি পাইছে গতিকে তাতো আমাৰ চাব গ'লে এপক্ষীয় ভোটৰ যিটো পাৰ্চেণ্টেজটো পাইছে তেলেংগানা আমি চৰকাৰ ধন্যবাদ জনাইছোঁ নীলোৎপল মোৰ সৈতে ডক্টৰ দেৱজিৎ মহন্ত